আহমেদ, রাজ্যত পুনৰ বাল্য বিবাহ বিৰোধী অভিযান চলিছে আৰু এই অভিযানত আমাৰ হাতত গ্ৰেপ্তাৰ হৈছে এজন শিক্ষক। এই মুহূৰ্তত এটা ডাঙৰ খবৰ দিবলৈ ওলাইছো। বাল্য বিবাহ বিৰোধী অভিযান পুনৰ চলিছে, আৰক্ষীয়ে তীব্ৰতৰ কৰিছে বাল্য বিবাহ বিৰোধী অভিযান। আমাৰ হাতত এজন শিক্ষকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। নাবালিকাক বিয়া পাতি তেওঁ পলাই আছিল আৰু পলাই থকাৰ পাছত অৱশেষত আৰক্ষীৰ জালত পৰিল নাছিৰুদ্দিন শেখ। এই মুহূৰ্তত এটা ডাঙৰ খবৰ দিবলৈ ওলাইছো। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল কোনো কাৰণত স্থবিৰ নহয় বাল্য বিবাহ বিৰোধী অভিযান, সেয়াই যেন প্ৰমাণ হৈছে। পুনৰ এজন ব্যক্তি, এজন শিক্ষক আৰক্ষীৰ জালত পৰিছে। তামাৰ হাত আৰক্ষীয়ে আটক কৰিছে শিক্ষক নাছিৰুদ্দিন শেখক, হাতীধুৰা ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ শিক্ষক নাছিৰুদ্দিন, আৰু বাল্য বিবাহৰ অপৰাধত তেওঁক আটক কৰা হৈছে। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ দিবলৈ ওলাইছো, আৰক্ষীয়ে ঘৰৰ পৰা আটক কৰিছে শিক্ষকজনক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে বাল্য বিবাহৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ হ'ব, চলি থাকিব, অসম আৰক্ষীয়ে অভিযান চলাই থাকিব, আৰু তাৰ পাছতে নাছিৰুদ্দিন শেখ নামৰ এই শিক্ষকজনক আটক কৰা হৈছে। শিক্ষকতাৰ লগতে কাজীৰ বৃত্তিটো জড়িত আছিল নাছিৰুদ্দিন শেখ। এই মুহূৰ্তত আমি আপোনালোকক সেই ভিজুৱেল দেখাইছোঁ, সেই দৃশ্য দেখুৱাইছোঁ। আৰক্ষীয়ে আটক কৰিছে নাছিৰুদ্দিন শেখ নামৰ এইজন শিক্ষকক। বাল্য বিবাহৰ বিৰুদ্ধে যি অভিযান চলাইছে অসম আৰক্ষীয়ে, সেই অভিযানৰ অধীনতেই এওঁক আটক কৰা হৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে কোনো কাৰণত বাল্য বিবাহৰ এই বিষয়টোক লৈ তেওঁ নৰম নহয়, তেওঁ কঠোৰতকৈ কঠোৰ স্থিতি গ্ৰহণ কৰিব। তেওঁ বাল্য বিবাহ 2026ৰ ভিতৰত সম্পূৰ্ণৰূপে অসমৰ পৰা নাইকিয়া কৰি পেলাব বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু অভিযান কোনো কাৰণত স্থবিৰ নহয়, মাৰাথন গতিত চলিব বুলিও ঘোষণা কৰিছে। আৰু তাৰ মাজতেই আটক হৈছে নাছিৰুদ্দিন শেখ নামৰ এইজন কাজী তথা শিক্ষক। তামাৰ হাতৰ পৰা আহিছে এই খবৰ। আটক কৰা হৈছে নাছিৰুদ্দিন শেখক। বাল্য বিবাহ তেওঁ সম্পন্ন কৰাৰ অভিযোগ উঠিছে, শিক্ষকতাৰ লগত জড়িত তেওঁ, লগতে কাজী বৃত্তিৰ লগতো জড়িত। আৰু অৱশেষত তামাৰ হাত আৰক্ষীয়ে আটক কৰিলে নাছিৰুদ্দিন শেখক। শৰ্মাই ইতিমধ্যে স্পষ্ট কৰি দিছে যে কোনো কাৰণত বাল্য বিবাহক লৈ তেওঁ নৰম নহয়, বাল্য বিবাহৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিব বিজেপি চৰকাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, অসম আৰক্ষীয়ে, আৰু সেই সময়তেই অভিযান চলিছে আৰু অভিযানত তামাৰ হাতত আৰক্ষীয়ে আটক কৰিছে এইজন শিক্ষকক। এটা ডাঙৰ খবৰ জনাইছোঁ আপোনালোকক।